মৰমৰ বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ'ত আপোনালোকক ক'বলৈ লৈছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ MA MSc শ্ৰেণীৰ ফৰ্ম ফিলআপৰ বিষয়ে। তো MA MSc শ্ৰেণীৰ ফৰ্ম ফিলআপ কৰিবলৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিত dibru.ac.in ত আপোনালোকে আহিব। আহি পিনে আপোনালোকে হোমত গৈ অনলাইন সাৰ্ভিসত ইয়াতে এটা অপচন পাব অনলাইন এডমিশন পোৰ্টেল। অনলাইন এডমিশন পোৰ্টেল খুলিলে আপোনালোকে এনেকুৱা ধৰণৰ এখন উইন্ডো পাব য'ত লিখা আছে ক্লিক অন ৰেজিষ্টাৰ। নতুন ষ্টুডেন্ট হলে যিবোৰে আগতে ৰেজিষ্টাৰ কৰা নাই তেওঁলোকে ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব এইটো ৰেজিষ্টাৰ বটনত। তাৰ পিছত one contact number and one email can only used once। এটা ফোন নম্বৰ আৰু এটা ইমেইল আইডি কেৱল এবাৰৰ বাবেহে ইউজ কৰিব পাৰিব। set your own password। এটা OTP তাৰ পিছত এটা OTP আহিব ফোন নম্বৰলৈকে। তাৰ পিছত ৰেজিষ্ট্ৰেচন হোৱাৰ পিছত আপোনালোকে ফৰ্মখন ফিল আপ কৰিব পাৰিব। চাওকচোন আমি কিদৰে কৰিব পাৰো। 79 তো হেতু কৰাৰ আগতে প্ৰথমতে ৰেজিষ্টাৰত যাব। ৰেজিষ্টাৰত নাম দিব, কন্টেক্ট নম্বৰ মানি ললো এটো, পাসওয়ার্ড আমি ৰেজিষ্টাৰ কৰিলো। ৰেজিষ্টাৰ কৰাৰ পিছত ফোনত এটা OTP আহিব। OTPটো আহত অকমান সময় ল'ব পাৰে, তাৰ বাবে চিন্তা কৰিব নালাগে। OTPটো আহাৰ পিছত আপোনালোকে OTPটো ইয়াতে পেষ্ট কৰিব। তাৰ পিছত যদি কিবা কাৰণত OTP দেৰি হয় ৰিসেন্ট OTPত মাৰিব। তাৰ পিছত এইকেইটা ষ্টেপত আপোনালোকে আহিব। ষ্টেপ 1 এটা নোটিফিকেশনটো চাই ল'ব। তাৰ পিছত দ্বিতীয় ষ্টেপত আছে এপ্লিকেশন ফৰ্ম ফিলআপ। এপ্লিকেশন ফৰ্ম ফিলআপত বহুত কেইটা অপচন আছে। যদি PG এন্ট্ৰেন্সৰ কাৰণে হয় ইয়াতে এপ্লাই কৰিব লাগিব আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত যেটো ইন্টিগ্ৰেটেড MSc আছে যিবোৰ HS পাস কৰা ষ্টুডেন্টে ইয়াত এপ্লাই কৰিব পাৰে তাৰ বাবে ইয়াতে এপ্লাই। BEd ৰ কাৰণে ইয়াতে এপ্লাই কৰিব পাৰিব। ঠিক তেনেকে BBA কাৰণে ইয়াতে এপ্লাই কৰিব পাৰিব। BCA ৰ বাবে ইয়াতে, বেচেলৰ অফ ফাৰ্মাসীৰ বাবে ইয়াতে, বেচেলৰ অফ ফাৰ্মাসী প্ৰেক্টিছৰ বাবে ইয়াতে, MBA ৰ কাৰণে ইয়াতে, MBA পাৰ্ট টাইমৰ কাৰণে ইয়াতে, MCA ৰ কাৰণে ইয়াতে আৰু মাষ্টাৰ অফ ফাৰ্মাসীৰ কাৰণে ইয়াতে এপ্লাই কৰিব। যিসকল PG ষ্টুডেন্ট তেওঁলোকৰ বাবে ইয়াতে এপ্লাই কৰিব লাগিব। তাৰ পিছত ইয়াতে এপ্লাইড এভেইলেবল ফৰ্মত আপোনালোকে যাব লাগিব কোনটো বিভাগত এপ্লাই কৰিব বিচাৰিব। ধৰা হল আমি এপ্লাই কৰিব বিচাৰিছো অসমীয়াত। ইয়াত সাবজেক্ট ওয়াইজ বেলেগ বেলেগ এপ্লাই বুলি আহিব। তো আপোনাৰ নিজৰ সাবজেক্ট অনুযায়ী ইয়াতে ফিল আপ কৰিব লাগিব। ধৰা হল MA ইন আছামিজ। MA ইন আছামিজ খোলা পিছত ইয়াতে অলৰেডি আপোনালোকে ৰেজিষ্টাৰত যি নাম দিছে এইটো আহিব। তাৰ পিছত আহিব ডেট অফ বাৰ্থ, তাৰ পিছত ইমেইল আইডি দিব লাগিব, ফোন নম্বৰ, জেন্ডাৰ, ৰিলিজন, কমিউনিটি, নেশনালিটি, ইয়াতে ফটো আপলোড কৰিব লাগিব, ইয়াতে সিগনেচাৰ আপলোড কৰিব লাগিব যেটো JPG ফৰ্মত হ'ব লাগিব। তাৰ পিছত আহিব বেসিক ইনফৰমেশন। এইখিনি হোৱাৰ পিছত ধৰা হল জেনাৰেল, নেশনালিটি ইণ্ডিয়ান, এইখিনি দিয়াৰ পিছত আমি সেভ আৰু নেক্সট পিছলৈ যাম। তাৰ পিছত দিব লাগিব আপোনালোকে বেসিক ইনফৰমেশন, নাম, দেউতাৰ নাম, মাৰ নাম, তাৰ পিছত পাৰ্মানেন্ট এড্ৰেছ, প্ৰেজেন্ট এড্ৰেছ, তাৰ পিছত দিব লাগিব একাডেমিক ডিটেইলছ আৰু আপোনালোকৰ যদি কিবা ৰিজাৰ্ভেশন আছে ৰিজাৰ্ভেশনখিনি দিব লাগিব ইয়াতে। যাৰ ST SC OBC আছে অথবা EWS আছে ৰিজাৰ্ভেশনত আপলোড কৰিব লাগিব। ইয়াতে দিব লাগিব এক্সামিনেশন সেন্টাৰ, এইকেইটা এক্সামিনেশন সেন্টাৰ ইয়াতে আছে। তাৰ পিছত হ'ব ইয়াতে আপোনালোকে শেষত গৈ যেতিয়া ৰিজাৰ্ভেশনত গোটেইখিনি হ'ব সেভ এণ্ড নেক্সট কৰাৰ পিছত আপোনালোকৰ ফৰ্মখন ফিল আপ হৈ যাব। এবাৰ ফৰ্মখন ৰিভিউ কৰি ল'ব। ৰিভিউ কৰাৰ পিছত যেতিয়া সাবমিশন কৰিব তাৰ পিছত আহিব আপোনালোকৰ পেমেন্ট অপচন। যেতিয়া আপোনালোকে পেমেন্ট কৰিব শেষত আছে এপ্লিকেশন ফৰ্ম ফিল আপ কৰাৰ পিছত প্ৰিন্ট কৰি ল'ব। তাৰ পিছত পেমেন্ট কৰাৰ পিছত আৰু এপ্লিকেশন ষ্টেটাসটো ইয়াত চাব পাৰিব। আজিলৈ ভিডিঅ'টোত ইমানেই। ভাল পালে আপোনালোকে লাইক কৰিব। আনহাতে এনে ধৰণৰ আপডেট আৰু সুবিধামূলক ভিডিঅ'ৰ বাবে আপোনালোকে আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰিব।